Namaskar, moi tondali apnaloka taike mu channel tanalis life lo anata video le janaisu swagatam akha koru hokol re bhal amio bhale asu aru aji video tu loi ahisu eya Meesho pra order koisu eta ahomya gohona aru keneko aise ki aise atai khini apnalok logote unboxing korim apko logote review dim keneko aru logote link to description box ot di dim jodi bhal hoy apnalok kini lebo paribo ekdom reasonable price ot mu Meesho pra kinisu aru guys video tu sai jodi bhal pai please like comment share korbo like don apahibo channel tu jodi notun Please subscribe to Diva. Then, I have soon as you Meesho pra order kora parcel to unboxing Kori Sao at a cook junior of Homia Gohana, Sao Barukaluka. He said, So, guys, you do the unboxing Kori Dong. Guys, guys, the hindered Kotakulo, Meesho Hise and Ukata website, Jitur Parapuna Leke, Nizia online business start Kori, Korote Bohi, income Kori Bobaribo. আৰু পেকেজিংটো হসাকে মোৰ খুব বেছি ভাল লাগিছে এটা ধুনিয়া প্লাষ্টিকৰ বক্সত ভৰাই দিছে যাতে গহনাটো কোনো ধৰণৰ ব্ৰকেজ বা ডেমেজ হৈ না যায় ৱাও কোৱালিটিটো খুব বেছি ভাল হয় পিন্ধি চাই লও ৰবচোন আজি মই কুৰিটোৰ লগত অসমীয়া গহনাটো পুৰা মেচিং মেচিং হৈছে দুটা গ্ৰীন গ্ৰীন কালৰ এটা ইয়াররিংস ৰবা কেনে কো আহিছে চাই লবা হকছন আৰু গৈছে গহনাটোৰ অকল গ্ৰীন কালৰ বুলি নহয় ৰেড কালৰ ব্লু কালৰ আটাইখিনি আছে আপোনালোকে লৈ লব পাৰিব যেহেতু বৰ্তমান ট্ৰেণ্ডত আছে গ্ৰীন কালৰ সমূহ গ্ৰীন কালৰ অৰ্ডাৰ কৰিছিলোঁ মোৰ টোটেল লৈছিল 266 ৰুপিছ আৰু গাইজ মিশোত আপোনালোকে প্ৰতিটো প্ৰডাক্ট যদি অনলাইন পেমেণ্ট কৰে তেতিয়াহ'লে আপোনালোকে কিবা নহয় কিবা এটা ডিছকাউণ্ট পাবই আৰু আশা কৰোঁ আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু মই অসমীয়া গহনাটো সঁচাকৈ খুব বেছি ভাল পাইছোঁ কোৱালিটি খুব বেছি ভাল ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম আপোনালোকেও কিনি ল'ব পাৰিব আৰু আশা কৰোঁ আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব চেনেলটো যদি নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ মৰমৰ তৰণালীজনী সদায় মৰম দি যাব আপোনালোকে বিচাৰি নেকি এনেকুৱা ভাল ভাল আনবক্সিং ভিডিঅ' লৈ অহা যায় তেনেহ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব আজিলৈ আহিছোঁ নমস্কাৰ